তেও উজনি অসম মানে স্পিডি ভ্রমণ করেছে উজনি অসমত এম এল এ কিমান এটা এজিপি বিজেপির জানেনে নেজানে 33 দুজন কিনিছে 31 জন আমি দিছোঁ আগতে পিছত আমার কি গোহাই শান্তনু বৰগোহাঁই আৰু ৰূপজ্যোতি সুশান্ত বৰগোহাঁই আৰু ৰূপজ্যোতি কৰ্মী দুজন কিনি 33 জন কৰিছে বিজেপিৰ টোটেল হেৰি কিমান কেপাচিটি 63 আমি 33 দিলোঁ বৰাকৰ পৰা আৰম্ভ কৰি এণ্টায়াৰ মিডল এণ্ড লোৱাৰ আছামে 30 জন দিছে দুজনী অসমৰ মানে গুৰুত্ব নাই নি আছে এই 33টা যাতে কমি নাযায় সেইকাৰণে তেওঁ উজনি অসম বেছি ভ্ৰমণ কৰিব এক নম্বৰ দুই নম্বৰ কথা ইয়াত আহোম মানুহৰ ভোট বেছি অলপ 21টামান চিটত গতিকে আহোম মানুহৰ ভোটখিনি হয় ভাঙি পেলাব লাগিব নহয় তেওঁৰ পক্ষত যাব লাগিব দুটা ভিতৰত এটা তেওঁ ভাঙিবলৈও ট্ৰাই কৰিছে আৰু পাবলৈও ট্ৰাই কৰিছে দুয়োটা একেলগে কৰিছে এইটো যিটো পাৱাৰ গেমত যিটো দৰকাৰ সেই দুয়োটা কৰিছে আৰু বিশেষকৈ যোৰহাটলৈ বেছিকৈ আহে বেছি ভাল ভাল খুৱাই কি জানো আপোনালোকে ইয়াত যোৰহাটৰ মানুহে মৰম কৰে হয়তো বেছিকৈ এনেকৈও হ'ব পাৰে আৰু বজাৰত চৰ্চা চলিছে তেওঁ 26ত যোৰহাটৰ পৰা এম এল এ খেলিব উজনি আৰু নামনিৰ ডিফাৰেঞ্চটো তেওঁ নাইকিয়া কৰিব খুজিছে তেওঁতো ইয়াত নেভাবে নহয় ই তাত ভাবে ইজ এ ভেৰি শ্বাৰ্প থিংকাৰ বৰ ভাল আৰু সেইকাৰণে এনেকুৱা শ্বাৰ্প থিংকাৰ আৰু দুটা তিনিটা তেওঁ লগত থকা হ'লে অসম বহুত ভাল কৰি দিব পাৰিলে কিন্তু এতিয়া কেনেকৈ শ্বাৰ্প থিংকাৰ পাব নাপাব নহয় নিলেহে পাব এতিয়া আমি শ্বাৰ্প থিংকাৰ বুলি কোৱা নাই কিন্তু আমাক তলত তেওঁ কাম কৰিবলৈ দিয়া হ'লে বহুত কাম হ'ল এনেই কথাটো কৈছোঁ তো এই তেওঁ উজনি অসমলৈ অহাৰ কাৰণটো সেইকাৰণে বজাৰত চৰ্চা চলিছে যে যোৰহাটৰ পৰা তেওঁ অহাবাৰ উঠিব পাৰে 26ত ভাল আমি একো বেয়া নাপাম ভাল পাম আৰু আকৌ তেওঁ মুখ্যমন্ত্ৰী হ'ব তেতিয়া বেছি ওচৰ হ'ব ইয়াত বেছিকৈ আহি থাকিব আমি লগ পাই থাকিম সেইটো ভাল হয় তৰংগ গগৈ আৰু পবিত্ৰ মাৰ্ঘেৰিটা আহোম ভাগ কৰিব নোৱাৰে এই দুয়োজনৰ আহোমৰ একো অৱদান নাই আহোমৰ বহুত সাংস্কৃতিক অনুষ্ঠান আছে টাই সাহিত্য সভা আছে ফুৰালুং আছে মন দেউদাই বাইলুং সন্মিলন আছে ক'ত আছে তেওঁলোক মেম্বাৰশ্বিপ কোনদিনাখন আহোমৰ হৈ তেওঁলোকে মিটিং কৰিছে ক'ৰবাত তেওঁলোকে কৈ দিলে আহোম মানে মানিব নি নেমানিব নহয় গতিকে তেওঁলোকৰ যোগেদি আহোম ভোট নাপায় সেইটো আপোনালোকে চূড়ান্তভাৱে কৈ দিব পাৰে পবিত্ৰ মাৰ্ঘেৰিটা আৰু তৰংগ গগৈৰ কাৰণে নাপায় তৰংগ গগৈ নেক্সট টাইম জিকিবৰ কাৰণে যত্ন কৰিবলৈ কওক নেক্সট টাইমটো হাৰ্ড হ'ব তেওঁ জিকিবৰ কাৰণে আহোম কেইটামান আছে আৰু এইকেইটাৰ দুটা এটা হানি বিঘিনি হোৱাটো আমি নিবিচাৰোঁ কেতিয়াও নকৰোঁ আৰু নহয় আৰু সেইটো দাবী আনিবই নাপায় এতিয়া চুকাফাই অনা নাই 300 বছৰ পাছত যুদ্ধ কৰিছে চুতীয়াৰ লগত প্ৰথম তো তেতিয়াৰ লিগেচিটোৱেই যদি নাজানে এছিমিলেশ্যন প্ৰচেছটো এতিয়া আকৌ আহোম বুলি কৈ দিলে কোনে দিব তেওঁলোকক নিদিব আমাৰ কথা হ'ল যে সাম্প্ৰতিক ৰাজনৈতিক অৱস্থা অসমৰ এনেই আপাতদৃষ্টিত বহুত ভাল হৈ আছে ডেভেলপমেণ্টৰ কাম চলিছে অন্যান্য দিশত চৰকাৰে খুব বেছি যত্ন কৰিছে যাতে অসমৰ উন্নতি হয় বিভিন্ন ধৰণৰ কাম কাজ আৰু বিভিন্ন ধৰণৰ প্ৰতিযোগিতাৰ যোগেদি সমগ্ৰ বিশ্ববাসীৰ